Good morning everyone, welcome back to my channel. Etia ami ma ghor ahi paluhi. Etia hoise morning aru amar bhontiya amaloi bonai thoisile gajora halwa. Yar recipe tu shoot kora hua nai, ketiabar pasot moi yar recipe tu apnalokor logot share korim. So etia breakfast ot moi banaisu paneer paratha, jar recipe tu moi apnalokor logot share korisu. ইয়াত লৈছো 100 গ্ৰাম পনীৰখিনি ভালকে মই ৰুকি লৈছো। ইয়াত লৈছো এটা পিয়াজ, এডখৰ আদা আৰু এটা কেঁচা জলকীয়া। ধুনিয়াকে এইখিনি চপ কৰি লৈছো। এতিয়া পনীৰখিনিত দি পিনে ভালদৰে মিক্স কৰি লম। ধনিয়া পাত দিছো। এতিয়া গুটে শুকান মছলাখিনি দি লম। ইয়াত দিছো ভাজি থোৱা জিৰা, জালুক পাউডাৰ, হালধি পাউডাৰ, গৰম মছলা, আমচুৰ পাউডাৰ, ৰঙা জলকীয়া, অজৱাইন, এচামুচ তেল আৰু সোৱাদ অনুসৰি নিমখ। ইয়াত লৈছো দুবাটি আটা। আটাখিনিত অজৱাইন অলপ দিছো আৰু সোৱাদ অনুসৰি নিমখ দি ভালদৰে আটাটো মঠি লৈ 15 মিনিটমান ৰেষ্ট কৰিবলৈ থৈ 15 মিনিটৰ পাছত সৰুকৈ আটাটো বেলি লৈছো। বেলি লোৱাৰ পাছত ইয়াত পনীৰৰ মিশ্ৰণটো দি ভিডিঅ'টো দেখাৰ দৰে ইয়াক ভালদৰে বন্ধ কৰি লৈছো। এতিয়া ইয়াত শুকান আটা অকণ দি ৰুটিৰ আকাৰত বেলি লৈছো। এতিয়া ৰুটিটো তেৱাত দি দুইফালে হেকি লম। হেকি লোৱাৰ পাছত ইয়াত মই মিঠাতেল দিম। আপোনালোকে ইচ্ছা কৰিলে ইয়াত ঘিউ আৰু ৰিফাইনো ইউজ কৰিব পাৰে, কিন্তু মই মিঠাতেল দি খাই ভাল পাওঁ, সেইকাৰণে মই ইয়াত মিঠাতেল দিওঁ। আৰু মিঠাতেল দিলে ইয়াত বেছি সোৱাদ হয় পৰঠাটো। আপোনালোকে ট্ৰাই কৰি চাবচোন এবাৰ মিঠাতেল দি। ইয়াত তেল অলপ দি ভিডিঅ'টো দেখাৰ দৰে পৰঠাটো ভালদৰে হেকি লম। এয়া দেখিছেনে পৰঠাটো কিমান ধুনীয়াকৈ ফুলি আহিছে। এতিয়া পৰঠাটো ৰেডি হৈ গ'ল। এনেদৰে আপোনালোকে পনীৰ পৰঠা বনালে কেতিয়াও আপোনাৰ পনীৰ পৰঠাটো নেফাটে আৰু খাবলৈ বহুত বেছি সোৱাদ হয়। এতিয়া বাই ভনী দুজনী মন্দিৰৰ পৰা অহাৰ পাছত ফ্ৰুটছ খাইছে। আমাৰ তনিষ্কাই ষ্ট্ৰবেৰীটো কেতিয়াও নেখায়, কিন্তু আজি ফাৰ্ষ্ট টাইম খাইছে। বহুত বেছি টেঙা পাইছে। দেখিছেনে তাই মুখখন?
আমি গৈছিলোঁ এঞ্জেলৰ ঘৰলৈ, বাইদেউ ঘৰলৈ গৈছিলোঁ। আৰু ভাল নাই, অকণমান খবৰ কৰিলোঁগৈ। আৰু এতিয়া আমি যাওঁ অকণ বজাৰ কৰিবলৈ। এয়া আমাৰ তনিষ্কা, এয়া আমাৰ এই এয়া ৰাস্তাত দেখিছেনে? এইটো হৈছে গুজৰাটী মেৰিজ। মই আপোনালোকৰ লগত ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিছোঁ।